যে মনটো বহুত বেছি বেয়া হৈ যায়, এটামানৰ ভিতৰতে এই দৈখিনি খাব পৰা হৈ ৰেডি হৈ যায়। ৱেলকাম টু মাই চেনেল মমেণ্টছ উইথ নিবেদিতা। আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। আজি বহুদিনৰ পিছত এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আচলতে বহুদিন মোৰ ভিডিঅ' বনোৱাই হোৱা নাই, কিয় জানো বনাবলৈ একেবাৰে মন যোৱা নাই। এই দেশৰ পৰিস্থিতি, ক'ভিডৰ সমস্যাই হওক, বানপানীৰ বিভিন্ন ধৰণৰ সমস্যাবিলাকে মনটো কিবা সেমেকা কৰি ৰাখে সকলো সময়তে। নিউজটো নোচোৱাকৈ নোৱাৰোঁ, চালেও নিউজটো চোৱাৰ পিছতে মনটো আৰু বেছি বেয়া হৈ যায়। সেয়ে একো কৰিবলৈ মন নোযোৱাৰ দৰে হয়, সেইকাৰণে ভিডিঅ'ও বনাব পৰা নাই। কিন্তু আচলতে আমি এই বেয়া সময়বিলাকৰ পৰা পৰিত্ৰাণ পাবলৈকে আমি এনেদৰে ছ'চিয়েল মিডিয়াত ব্যস্ত থাকিবলৈ কিছু সময় চেষ্টা কৰোঁ। ময়ো ঠিক তেনেকুৱা উদ্দেশ্যে এই ইউটিউব চেনেলটো খুলিছিলোঁ আচলতে। কিন্তু তথাপিও কিয় নাজানো মাজে মাজে মনটো বহুত বেছি বেয়া হৈ যায়, একোৱেই কৰিবলৈ মন নোযোৱা হয়। কিন্তু মোৰ বন্ধুসকলে, যিসকল মোৰ চিনাকি, তেওঁলোকে বহুতেই মোক পাৰ্চনেলি মেছেজ কৰি আছে, তুমি নতুন ভিডিঅ' নিদিয়া হ'লা কিয়, তুমি কিয় ভিডিঅ' নবনোৱা হ'লা। গতিকে সেয়ে মই ভাবিলোঁ কিবা এটা বনাবলৈ চেষ্টা কৰোঁ। আজি একেবাৰে সৰু এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, দৈ ৰেচিপি। আচলতে ঘৰত প্ৰয়োজনীয় যিখিনি দৈ মই প্ৰায়ে বনাওঁ, ঘৰতে বনাওঁ, আজিও তেনেকৈ দৈ বনাইছিলোঁ। সেয়ে ভাবিলোঁ এই ৰেচিপিটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। একেবাৰে সাধাৰণ ৰেচিপি মিঠা দৈ, আপোনালোকে নিশ্চয় এনেকৈ বনায়, বহুতেই বনায়। কিন্তু মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখুৱাম খুব কম সময়ৰ ভিতৰতে। এই দৈখিনি খাব পৰা হৈ ৰেডি হৈ যায়, সেই ৰেচিপিটোৱে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব চাই, আৰু একেবাৰে সৰু ভিডিঅ' শেষলৈকে যেন চায়, আৰু লগতে যদি ভাল লাগে লাইক কৰিব আৰু প্লিজ কমেণ্ট এটা কৰি জনাব কেনে পালে। আৰু যিসকলে আজি প্ৰথম মোৰ চেনেলটো চাই আছে তেখেতসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে সোঁফালে কাষতে থকা বেল আইকনটো দবাই দিব। তেনেহ'লে আহক ৰেচিপিটো আমি আৰম্ভ কৰোঁ। মিঠা দৈ বনাবৰ বাবে এয়া মই প্ৰথমে গাখীৰখিনি লৈছোঁ, হাফ লিটাৰমান গাখীৰ লৈছোঁ। মই কমকৈ বনাম যিহেতু, এই গাখীৰখিনি এতিয়া উতলাই ল'ম। উতলাই এনেকৈ উতলি থাকোঁতে এনেকৈ লাহে লাহে লৰাই থাকিম, গেছটো কমকৈ দি উতলাই থাকিব লাগিব আৰু এনেকৈ কণ্টিনিউৱাছলি লৰাই থাকিব লাগিব। ইয়াত ছাইডত লাগি যোৱাখিনি এৰুৱাই থাকিব লাগিব, লগতে খৰখিনি উঠি আহিলে খৰখিনি ভাঙি দিব লাগিব। এনেকৈ একেবাৰে ডাঠ হৈ নোযোৱালৈকে, গাখীৰখিনি আধামান হৈ নোযোৱালৈকে আমি গাখীৰখিনি উতলাই থাকিম। এয়া মোৰ গাখীৰখিনি প্ৰায় ডাঠ হৈ আহিছে আৰু অলপ সময় উতলাৰ পিছতে মই গেছটো বন্ধ কৰি দিম, আৰু গেছটো বন্ধ কৰি দি এইখিনি ঠাণ্ডা হ'বলৈ দিম। একেবাৰে ঠাণ্ডা হ'ব নালাগে, অলপমান চুব পৰা ধৰণৰ ঠাণ্ডা হোৱালৈকে আমি গেছটো বন্ধ কৰি গাখীৰখিনি ৰাখি থ'ম। এফালে এয়া এটা সৰু বাতিত অকণমান গাখীৰ বেলেগকৈ লৈ তাতে অকণমান গুড় মই গুলি লৈছোঁ, গুড়খিনি একেবাৰে গাখীৰৰ লগত মিলি যোৱাকৈ মিক্স কৰি লৈছোঁ। আৰু দৈ বনাবৰ বাবে মই এইটো বাচন লৈছোঁ, মাটিৰ মলাত বনাব পাৰে, মাটিৰ মলাত বনালে বেছি ভাল, কিন্তু মোৰ নাই কাৰণে মই এইটোৱে লৈছোঁ। আৰু ইয়াতে অকণমান পুৰণা দৈ দি লৈছোঁ, মই ১.৫ চামুচমান পুৰণা দৈ দিছোঁ।
এতিয়া এই গুলি থোৱা গুড়খিনি ইয়াতে দি দিম। দৈ আৰু গুড় মিহলোৱা গাখীৰখিনি ভালকৈ মিক্স কৰি লৈছোঁ। আৰু এতিয়া সেই গৰম কৰি অলপ ঠাণ্ডা কৰি লোৱা গাখীৰখিনি এতিয়া ইয়াতে ঢালি দিম। এয়া এতিয়া এইখিনি চামুচ এখনেৰে ভালকৈ গোটেইখিনি মিলাই দিম, যাতে গুড় আৰু পুৰণি দৈখিনি গাখীৰখিনিৰ লগত ভালদৰে মিক্স হৈ যায়। এতিয়া এইখিনি ইয়াতে ঢাকনিখন দি এতিয়া আমি এইটো আছুতীয়াকৈ ৰাখি থৈ দিম আৰু লৰাই চৰাই থাকিব নালাগে মাজত। এনেকৈ ৰাখিলে 3-4 ঘণ্টাৰ ভিতৰত খাব পৰা হৈ যায় আৰু ৰাতি পাতি থ'লে পুৱা গাখীৰখিনি ব্যৱহাৰ কৰিব পাৰি। এয়া এতিয়া মই দৈখিনি আপোনালোকক দেখুৱাম। এয়া চাওক, পুৱা জমা কৰা দৈখিনি এতিয়া আবেলিলৈ আবেলি চাইছোঁ খুব সুন্দৰভাৱে হৈ গৈছে। এয়া মই চামুচ এখনে আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক কিমান সুন্দৰভাৱে হৈছে, অলপো পানী নাথাকে ইয়াত, একেবাৰে ক্ৰীমৰ দৰে। আৰু আটাইতকৈ ডাঙৰ কথা, এইটো প্ৰচেছত বনালে বহুত সোনকালে দৈখিনি জমা হৈ যায় আৰু আমি প্ৰয়োজন অনুসৰি যিকোনো সময়তে বনাই আমি দৈ ব্যৱহাৰ কৰিব পাৰোঁ। আজিৰ ভিডিঅ'টো আপোনালোকে কেনে পালে বাৰু? ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, বহুত বেছি টেষ্টি হয়, বহুত ভাল লাগে। যিসকলে এনেকৈ বনোৱা নাই এবাৰ বনাই চাব। আৰু মিঠা দৈ বুলি কথা নাই, আপোনালোকে মিঠা নিদিয়াকৈও এইটো প্ৰচেছেৰে দৈ বনাব পাৰে বহুত কম সময়ৰ ভিতৰত। আৰু ময়ো সদায় মিঠা দৈ নবনাওঁ, আজি যিহেতু মিঠা দৈ বনাইছিলোঁ সেই মিঠা দৈ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এটা বস্তু আজি মই দিবলৈ পাহৰি থাকিলোঁ, সেইটো হৈছে ইলাচি গুড়ি। আপোনালোকে মিঠা দৈ বনালে অকণমান ইলাচি গুড়ি দিব, ইলাচি গুড়ি দিলে বহুত বেছি টেষ্টি হয় আৰু গোন্ধটোও বহুত বেছি ভাল লাগে। আৰু আপোনালোকে যিমানখিনি গাখীৰৰ বনায় সেই অনুপাতে পুৰণা দৈ বা গুড় আদি আপোনালোকে আন্দাজমতে দিব। মই যিহেতু একেবাৰে কম গাখীৰৰ দৈ বনাইছিলোঁ আজি, সেয়ে মই একেবাৰে অকণমান পুৰণা দৈ ব্যৱহাৰ কৰিছোঁ বা গুড়ৰ পৰিমাণটো কমকৈ দিছোঁ। আপোনালোকে যিমানখিনি গাখীৰৰ বনায় সেই অনুপাতে আন্দাজ অনুসৰি বাকী বস্তুবোৰ দিব। আৰু এটা বস্তু আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, সেইটো হৈছে নেমু ৰস। কেতিয়াবা ঘৰত পুৰণা দৈ নাথাকে, পুৰণা দৈ নাথাকিলে আপোনালোকে তাৰ ঠাইত অকণমান নেমু ৰস ব্যৱহাৰ কৰিব পাৰে। আধা লিটাৰ গাখীৰৰ যদি দৈ বনায় তেনেহ'লে সৰু চামুচেৰে 1 চামুচ নেমু ৰস দিব। কেতিয়াও টেঙা নহয়, মিঠা দৈ বনালেও কেতিয়াও টেঙা নহয়, মই নিজে বনাইছোঁ বাবে আপোনালোকক কৈছোঁ। কিন্তু পৰিমাণটো তেনেকৈ দিব, আধা লিটাৰ গাখীৰৰ হিচাপত সৰু চামুচেৰে 1 চামুচ নেমু ৰস দিব। সেইদৰে তেনেকৈ বেছি গাখীৰৰ বনালে আন্দাজমতে দিব। আপোনালোকে এনেকৈ দৈ বনাই খাই চাব আৰু কেনে লাগিলে মোক জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ, পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। Thank you.